সেবাই হেনো বহুত টান স্যাম্পল পেপাৰ দিলে যদি তুমি 2025 ক্লাস 10 বোৰ্ড এক্সাম দিবলৈ গৈ আছা তেনেহলে এই ভিডিওটো হেখলৈকে চাবা আৰু তুমিয়ে কবা যে স্যাম্পল পেপাৰ সলভ কৰাটো কিমান ইজি কথা Welcome to EduAid classroom. তোমালোকে sample paper সবে পাইছা আৰু তোমালোকে তা সায়েন্সৰ পেপাৰখনত দেখিছা যে তা তিনটা পাৰ্ট আছে ফিজিক্স কেমিষ্ট্ৰি আৰু বায়ো তোমালোকে আমাক কমেন্ট বক্সত জনাবা যে তোমালোকে কোনটো পাৰ্ট সবতকে বেছি টান পোৱা তাৰ বাবে আমি তোমালোকৰ সহায় হোৱাকে কিছুমান ভিডিও লৈ আহিম যাতে তোমালোকৰ বহুত বেছি হেল্প হয় আহাসন sample paper থকা কেমিষ্ট্ৰি এটা কোৱেশ্চন আজি আমি সলভ কৰো sample paper থকা কোৱেশ্চন নম্বৰ 8 টো আজি আমি চাও Question tut ki ditwa ase tumalike hoday hetu bhalke pohiba yat ditwa ase je which of the following correctly represents a balanced chemical equation tatswa চাৰিটা অপশন দিঠোৱা আছে আৰু গুটেই চাৰিটা অপশনত তোমালোকৰ চালে এনেকুৱা লাগিব যেন সবচোন একেই হয় কিন্তু হেতু কাৰণে তোমালোকে বহুত ভালকে চাব লাগিব যে তাত কি কি বেলেগ বেলেগ দিয়া আছে তো ইয়াত চোৱা তোমালোকে কোফিশিয়েন্ট বিলাক বেলেগ বেলেগ দিঠোৱা আছে কৰবাত যদি 4 আছে কৰবাত 3 আছে তো হেতু কাৰণে কি কৰিবা সব বস্তু ভালকে চাব লাগিব প্ৰতিটো ইকুৱেচন প্ৰতিটো MCQ কেনেকে দিঠোৱা আছে ভালকে চাবা সো আমি এটো এবাৰ সলভ কৰিব শিকিলো এনেকুৱাকে আমি সলভ কৰিব শিকিম যাতে তোমালোকে হেতু এক্সামত একদম 10 সেকেন্ডছৰ ভিতৰত সলভ কৰিব পাৰা তোমালোকে দেখিছা যে ইকুৱেচন এটোৱে হয় কিন্তু কি আছিল কোফিশিয়েন্ট বিলাক বেলেগ বেলেগ আছিল তো এতিয়া আমি চাম এই ইকুৱেচনটো আমি কেনেকে ব্যালেন্স কৰিম আৰু হেতু কাৰণে সদায় মনত ৰাখিবা যে কোনটো কম্পাউণ্ডত নাম্বাৰ অফ এটম সবতকে বেছি থাকিব এতিয়া আমি দেখিছো যে ইয়াত সবতকে বেছি আছে নাম্বাৰ অফ এটম এটো কম্পাউণ্ডত তো ইয়াত দেখিছো যে আয়ৰন কিমান আছে 3 আছে তো আমি কি কৰিম ফাৰ্স্টে আমি কি কৰিম গুটে এটমস বিলাক লিখি লম ইয়াত কি এটমস আছে আয়ৰন কিমান আছে 3 আছে তো হেতু কাৰণে এইফালে থকা আয়ৰনটোত আমি কি কৰিম কোফিশিয়েন্ট 3 লগাই দিম তো ইয়াতো আমি একে তেনেকা ধৰণে এটমখিনি লিখি লম কি এটম আছে আয়ৰন কোফিশিয়েন্ট আমি 3 লগাই দিলো তো দেখিলো দুইটা সাইডে আয়ৰন সমান হৈ আছে তাৰ পিছত আমি চাম অক্সিজেনৰ কাৰণে অক্সিজেন কি আছে এফালে 4 আছে আৰু ইয়াত কিমান আছে 1 আছে তো এটো সমান কৰিব কাৰণে ইয়াত কোফিশিয়েন্ট বহাম 4 তো তেতিয়া দেখিলো যে অক্সিজেন দুইটা সাইডে সমান হৈ গৈছে 4 আৰু 4 সমান হৈ গৈছে এতিয়া আমি হাইড্ৰোজেনৰ কাৰণে চাম হাইড্ৰোজেন কিমান আছে 4 আৰু 2 মিলি কিমান হ'ব সদায় এটো মনত ৰাখিবা যে 4 আৰু 2 মিলি কেতিয়াও 6 নহয় আমি হেতু সদায় ইনটু কৰিম মাল্টিপ্লাই কৰিম তো মাল্টিপ্লাই কৰাৰ লগে লগে কি হৈ যাব 4 আৰু 2 মিলি 8 হ'ব আৰু সেই কাৰণে এফালে কিমান বহাব লাগিব এতিয়া আমি সবে জানো এফালে আমি 4 বহাই দিম 4 আৰু 2 মিলি কিমান হ'ব 8 হৈ যাব তো দেখিলা কিমান হুনকালে কিমান ইজিলি আমি এটা কেমিক্যাল ইকুৱেচন আমি ব্যালেন্স কৰিব পাৰো তো এই কথাবিলাক সবৰে মনত ৰখাটো বহুত বেছি ইম্পৰ্টেন্ট হয় হা তো এতিয়া আমি চাম অপশন কোনটো কাৰেক্ট হ'ব অপশন এতিয়া চোৱা অপশন কোনটো কাৰেক্ট হ'ব এতিয়া আমি তো চালুৱে কোনটো কাৰেক্ট হ'ব বুলি গম পাম চোৱা অপশন বি কাৰেক্ট হ'ব Correct option hobo option B. तो sample paper solve কৰাটো কিমান ইজি তোমালোকে দেখিলা হেতু কাৰণে তোমালোকে কেতিয়াও নেভাবিবা যে sample paper খন ইমান টান দিলে বুলি সেবা ইমান টান sample paper দিয়া নাই দে আৰু এটো দেখিলা এটা কনসেপ্ট হয় এনেকুৱা ধৰণৰ কনসেপচুৱেল ভিডিও বিলাক চাবৰ বাবে তোমালোকে এতিয়াই ডাউনলোড কৰা আমাৰ এপটো আৰু এটা ফ্ৰী ট্ৰায়াল ক্লাস তোমালোকে লৈ সোৱা আৰু তাৰ পিছত কবা তোমালোকৰ কিমান বেছি হেল্প হয় থ্যাংক ইউ